সংগীতা দত্তর অমানবীয় কাণ্ডর পাছতেই পোহরলৈ আহিছে তেওঁৰ অভদ্র ব্যৱহাৰৰ আন এক ঘটনা। সংগীতা দত্তর বিরুদ্ধে এইবার ক্ষোভ উজাৰিছে এটা পৰিয়ালে। সংগীতা দত্তর কি কথাত অসন্তুষ্ট পৰিয়ালটো? এওঁলোক নলবাৰীৰ মীনা বেজবৰুৱা আৰু তেওঁৰ পুত্ৰ সঞ্জীৱ বেজবৰুৱা। 2017 বৰ্ষতেই চিকিৎসা সংক্ৰান্তীয় কথাত ডক্টৰ সংগীতা দত্তৰে মুখামুখি হৈছিল এই পৰিয়ালটো, আৰু তেতিয়াই সংঘটিত হৈছিল অনাকাংক্ষিত ঘটনা। চিকিৎসকগৰাকীৰ ওচৰত চিকিৎসাৰ বাবে যোৱা মীনা বেজবৰুৱাৰ ৰিপৰ্ট দলিয়াই দিছিল ডক্টৰ সংগীতা দত্তই। কিন্তু কিয়? 31 জুলাইত মাৰ কিবা অলপ টোপনি কম হৈ আছিল, ৰাতি ৰাতি টোপনি নাহে। সেইবাবে আমি বিভিন্নজনৰ লগত পৰামৰ্শ লৈ ভাল এজন ডক্তৰৰ কথা সুধি আমি গম পালোঁ যে আপোনাৰ নেম কেয়াৰ হস্পিটেলত সংগীতা দত্ত বুলি এজন ডক্তৰ আছিল। তেখেতক আমি এপইণ্টমেণ্ট লৈ মাক দেখাব গ'লোঁ। যোৱাৰ পিছত মাক বস্তুখিনি সুধিলে, যি যি তেখেতে প্ৰব্লেম পাই আছে সেইখিনি সুধি কিছুমান টেষ্ট লিখিলে, আৰু টেষ্টখিনি প্ৰথমতে কৰিব দিলে, তাৰপিছত মেডিচিন চেকআপত যোৱাতে দিম বুলি ক'লে। যিখন প্ৰেছক্ৰিপশ্যন, সেই প্ৰেছক্ৰিপশ্যনত তেখেতে আপোনাৰ ক'ত কৰিব লাগিব, কোন টেকনিচিয়ান, আৰু তেওঁৰ ফোন নাম্বাৰ লিখি দিলে। আৰু লিখি দিয়াৰ পিছত মোৰ অলপ নিজৰে সন্দেহ হ'ল, কাৰণ আজি সৰুৰ পৰাই ডক্তৰক যিমানবাৰ দেখাইছোঁ, কোনো ডক্তৰে প্ৰেছক্ৰিপশ্যনত লিখি দিয়া দেখা নাই যে ক'ত টেষ্ট কৰিব লাগিব বা সেইখন লেবৰেটৰীত কৰিব লাগিব, সেনেকুৱা কোৱা নাই। কিন্তু তাৰ সলনি তেখেতে উপদেশ দিব পাৰে যে এইখনত অলপ পৰিলে ভাল, কিন্তু লিখি দিয়া আজিলৈকে মই শুনা পোৱা নাছিলোঁ। আৰু তেতিয়া আপোনাৰ মই সাগৰ হস্পিটেলৰ নম্বৰ দিলে, আৰু আপোনাৰ অল ক্লিয়াৰ এখন আপোনাৰ তাৰ এখনত নম্বৰ দিলে। সেই মৰ্মে মই সাগৰ হস্পিটেলত ফোন কৰিলোঁ, ধ্ৰুৱ বুলি এজন ল'ৰাৰ নাম্বাৰ লিখিও দিছে নামটো। তেখেতক আপোনাক দিয়াৰ পিছত তেখেতে ক'লে এই যিটো টেষ্ট কৰিব দিছে এইটোত 4000 টকা লাগে বুলি। মই আৰ্থিকভাৱে অলপ স্বাৱলম্বী নহয়, তথাপিতো মই বেলেগত ক'ত ক'ত পায় আৰু গুৱাহাটী মহানগৰত খবৰ ল'লোঁ, ক'ত কমত পায় নেকি বা সেনেকুৱা ডাঙৰ হস্পিটেল এখনত পাম নেকি। সেনেকৈ আপোনাৰ GNIC হস্পিটেল দিছপুৰত খবৰ লোৱাতে গম পালোঁ তাত 1500 টকাত সেই একেটি টেষ্টে কৰিব পাৰি। আৰু সেই মৰ্মে মই তাত মাক লৈ যাই সেই টেষ্টটো কৰালোঁ। কৰাই পিনে মই যেতিয়া ৰিপৰ্ট দিব গ'লোঁ, ৰিপৰ্টতে তেখেতে লগে লগে ক'লে যে আপুনি য'ত কৰিব দিছে তাত কিয় কৰা নাই, এইটো তেওঁলোকৰ শুদ্ধ ৰিপৰ্ট নহয়, নহয় মই এনেকৈ বেমাৰ ঠিক কৰিব নোৱাৰিম। তথাপিতো তেখেতক কোৱাৰ পিছত ক'লে যে বাকীকেইটা টেষ্ট লৈ আহিব। আৰু সেই মৰ্মে বাকীকেইটা টেষ্ট মোৰ ভাইটি ভাস্কৰ বেজবৰুৱা এখন চৰকাৰী হস্পিটেলত কাম কৰে, তাক ক'লোঁ যে এইকেইটা ক'ৰবাত পাৰি নেকি ফ্ৰীত কৰিব। আৰু সেই মৰ্মে সি তাৰ হস্পিটেলত সেই ব্লাডৰ টেষ্টখিনি কৰি ল'লে। কৰি লোৱাৰ পিছত মই যাব টাইম নাপাওঁ যিহেতু নলবাৰীত থাকোঁ, তাকে পঠাই দিলোঁ। সি দ্বিতীয়বাৰ সি প্ৰেছক্ৰিপশ্যন লৈ আপোনাৰ যেতিয়া ব্লাডৰ ৰিপৰ্ট বা আনুষংগিক যিখিনি ৰিপৰ্ট আছে সেইখিনি লৈ যোৱাই দেখাৰ পিছত তেখেতক ভাইটি কোৱা মতে মোক তাক দলিয়াই দিলে, এইবিলাক কি চৰকাৰী ৰিপৰ্ট আনিছে, চৰকাৰী হস্পিটেলৰ ৰিপৰ্ট। নিজে লিখি দিয়া ব্যক্তিগত পৰীক্ষাগাৰত স্বাস্থ্য পৰীক্ষা নকৰাৰ বাবেই ৰোগীৰ ৰিপৰ্টে নাচালে ডাক্তৰ সংগীতা দত্তই। কালিলৈকে অসমৰ ৰাইজৰ বাবে সন্মানীয় হৈ থকা, ৰাইজৰ মানসিক চিকিৎসা কৰা এইগৰাকী চিকিৎসকে এনেদৰে প্ৰকাশ কৰিছিল নিজৰ নিজ মানসিকতা। চৰকাৰী হাস্পতালত পৰীক্ষা কৰাৰ বাবেই ৰোগীৰ ৰিপৰ্ট দলিয়াই দিছিল সংগীতা দত্তই। সংগীতা দত্তৰ কুকাণ্ডৰ কথা পোহৰলৈ অহাৰ পাছতেই এনেদৰে মীনা বেজবৰুৱা আৰু তেওঁৰ পৰিয়ালে আজি ক্ষোভ প্ৰকাশ কৰিছে। অহংকাৰ আৰু স্বাৰ্থত মত্ত হৈ ৰোগীক দুৰ্ব্যৱহাৰ কৰা এইগৰাকী চিকিৎসকেই আজি আৰক্ষীৰ জিম্মাত। তুলনীয় কণমানি জীয়ৰীৰ ওপৰত অকথ্য নিৰ্যাতন চলাই আৰক্ষীৰ জালত স্বামীসহ সংগীতা দত্ত। আজি এনেদৰে হাতযোৰ কৰি সহায় ভিক্ষা মাগিছে সংগীতা দত্তই। এনে অমানৱীয় কাণ্ড সংঘটিত কৰা সংগীতা দত্তই যেন কোনো কাৰণতে ৰেহাই নাপায়, তাৰ বাবে মুখ্যমন্ত্ৰী তথা প্ৰশাসনক আহ্বান জনাইছে নলবাৰীৰ এইটো ভুক্তভোগী পৰিয়ালে। নলবাৰীৰ পৰা চন্দন শৰ্মা, অসম লাইভ 24।